স্বাগতম। 1 আগষ্টৰ পৰা মহানগৰীত নচলিব অ'লা উবেৰ। মহানগৰীত কেব চালক সন্থাই প্ৰতিবাদ সাব্যস্ত কৰিছে। কেব চালকসকলক প্ৰবঞ্চনা আৰু লুণ্ঠন কৰাৰ অভিযোগ কৰি অ'লা উবেৰ দুই প্ৰতিষ্ঠানৰ বিৰুদ্ধে মহানগৰীৰ গীতানগৰীত প্ৰতিবাদ সাব্যস্ত কৰে কেব চালকসকলে। গ্ৰাহকক অ'লা উবেৰ পৰিত্যাগ কৰি থলুৱা পে ইণ্ডিয়া সেৱাক আদৰি লোৱাৰ আহ্বান কেব চালকসকলে। হাতত প্লে কাৰ্ড লৈ 200+ চালকে প্ৰতিবাদ সাব্যস্ত কৰি 1 আগষ্টৰ পৰা পে ইণ্ডিয়া সেৱাত অন্তৰ্ভুক্ত হোৱাৰ ঘোষণা চালকসকলৰ। অ'লা উবেৰতকৈ পে ইণ্ডিয়া সেৱাত ভাড়াৰ ক্ষেত্ৰত যাত্ৰীসকলে ৰেহাই অধিককৈ পাব। 1 আগষ্টৰ পৰা মহানগৰীত নচলিব অ'লা উবেৰ। মহানগৰীৰ কেব চালক সন্থাৰ প্ৰতিবাদ এইদৰে অব্যাহত আছে। কেব চালকসকলক প্ৰবঞ্চনা আৰু লুণ্ঠন কৰাৰ অভিযোগ তুলি অ'লা উবেৰ দুই প্ৰতিষ্ঠানৰ বিৰুদ্ধে মহানগৰীৰ গীতানগৰত প্ৰতিবাদ সাব্যস্ত কৰে এই চালকসকলে। গ্ৰাহকক অ'লা উবেৰ পৰিত্যাগ কৰি থলুৱা পে ইণ্ডিয়া সেৱাক আদৰি লোৱাৰ আহ্বান কেব চালকসকলে। হাতত প্লে কাৰ্ড লৈ 200+ চালকে প্ৰতিবাদ সাব্যস্ত কৰি 1 আগষ্টৰ পৰা পে ইণ্ডিয়া সেৱাত অন্তৰ্ভুক্ত হোৱাৰ ঘোষণা কৰে। এইখিনিতে উল্লেখ কৰিব পাৰি অ'লা উবেৰতকৈ পে ইণ্ডিয়া সেৱাত ভাড়াৰ ক্ষেত্ৰত যাত্ৰীসকলে ৰেহাই পাব। মই অসমবাসী ৰাইজক এটাই অনুৰোধ জনাইছোঁ, আমাৰ অ'লা উবেৰ আমি 1 আগষ্টৰ পৰা বৰ্জন কৰি দিম আৰু আমাৰ থলুৱা মাটিৰ বৰষাৰে উজ্জীৱিত আমাৰ পে ইণ্ডিয়া কেব সেৱা আমাৰ গুৱাহাটীত অলৰেডি আহি পাইছে। আমি সকলো কেব চালকে এই পে ইণ্ডিয়া কেব সেৱাটো আমি আদৰি লৈছোঁ। আজি অ'লা উবেৰ আমি বৰ্জন কৰিম। 1 আগষ্টৰ পৰা 110% অ'লা উবেৰ নাপাব আৰু ৰাইডাৰ্ছকেইটাক আমি জনাব বিচাৰিছোঁ, পে ইণ্ডিয়া নামৰ যোনটো আমাৰ অসমৰ থলুৱা এপ চাইছে সেইটো ইউজ কৰে, এইটোত আমি ফুল্লি এচি চাৰ্ভিছ আপোনালোকক প্ৰভাইড কৰাব পাৰিম। পে ইণ্ডিয়া নামৰ এপটো বুকিং কৰি অসমীয়া থলুৱা যি ডেকাসকল আছে তেখেতসকলক যাতে স্বাভিমানে জীয়াই থকাত সহায় কৰে, তাৰ বাবে মই আপোনালোকৰ ওচৰত শ্ৰীচৰণত ধৰি সেৱা এটা প্ৰণাম কৰিছোঁ।